মায়া ফেক্টৰী চাইৰেন বাজি গ'ল পানী যিকোনো সময়ত আহি যাব পাৰে সোনকাল কৰা সব হৈ গ'ল জৰুৰী কাগজ আৰু কাপোৰ এইটোতে ভৰাই দিলো গৰু আমাৰ গৰুকেইটা ক'ত গ'ল চাইৰেন বাজুতে মই তাহাঁতক মুকলি কৰি দিলো গোটেইকেইটা ওখ ঢাপটো ফাললৈ গৈছে কিন্তু কণমানি ইয়াতে থাকি গ'ল বুটুৱে সেইকাৰণে তাক লগতে ৰাখিছে ঠিকে আছে তেহেঁতি নিজক বচাই ল'ব বুটু তুমি খালি কণমানিক ভালকে ধৰি ৰাখিবা ৰখা মা আমি পানী ডুবি যাম নেকি দেউতা মোৰ ভয় লাগিছে শুনকচোন আপোনাৰ হাতৰ পৰা বহুত তেজ ওলাইছে মই নামি দিওঁ নেকি পানী বহুত বাঢ়ি আহিছে মায়া তুমি বুটুক ভালকে ধৰি ৰাখা মই জীয়াই থকালৈকে তোমালোকৰ একো হ'ব নিদিওঁ দাদাই মোৰ পৰিয়ালটোৰ কাৰণে অলপ জেগা উলিয়াই দিয়ক আৰে কিমান কম জেগা নাই পানী বহুত বাঢ়ি আহিছে ওখ জেগা এটাত যা এইখনেই শেষ নাও দাদাই এইখন চাওক মোৰ কাৰ্ড মই ইয়াৰ ফেক্টৰীতে কাম কৰোঁ বছ অলপ জেগা উলিয়াই দিয়ক গোটেইকেইটা আহিব নোৱাৰ দুটা মানুহৰ কাৰণে জেগা আছে নাওখন ঘূৰি অহালে কোনোবা এটা ৰখিবই লাগিব মই ৰখি যাম পানী আৰু অলপ সময়তে গাঁৱত সোমাই যাব যোন ৰখিব তাক বচোৱাৰ সম্ভাৱনা বহুত কম নহয় ভাস্কৰ আপুনি নহ'লে মই ক'ত যাম ময়ো লগত থাকিম আমি আকৌ লগ পাম দেহা কিন্তু বুটুক চাবলৈ তুমি জীয়াই থাকিবই লাগিব আপুনি নথকা জীৱন এটা মোক নালাগে আমি আকৌ একেলগে জীৱনটো গঢ়িম যেতিয়া পানী নাইকিয়া হৈ যাব আমি আকৌ একেলগে খেতি কৰিম একেলগে ঘৰটো বনাম আৰু এইবাৰ অলপ ওখ জেগা এটাত বনাম যাতে পানী আহিলেও আমাৰ একো নহয় মাৰ হাতখন কেতিয়াও এৰি নিদিবা দেউতা সোনকালে আহি আছে দেই